গাবে তুমি কাইলৈ পৈতৃ হতে বাজি উঠিব শ্ৰীকৃষ্ণৰ পাঞ্চতে কুৰুক্ষেত্ৰত আৰম্ভ হ'ব মহাভাৰত। এইবাৰ নায়ক মই মোৰ ৰথৰ শীৰ্ষত তোমাৰ আশীৰ্বাদৰ হাত প্ৰসাৰিত কৰি ৰখা আছিল। মোৰ অষ্টত তোমাৰ উত্তপ্ত শিখাৰে প্ৰসাৰিত কৰি ৰখা আছিল। অসম্বিতে উত্তরি পুনরাবৃত্তি যে কি নোহোৱা তুমি তোমাৰ স্মৰণতে বাকী থকা কৰিছোঁ মাতৃ বুলি লোভা পোৱা মই হীন ভাগ্যহীন হৈ কিয় আপুনি আজি লৌলিয়াক চকুৰ কাষত আশ্ৰমিত উপস্থিত কিয় তুমি ল'ব বিচাৰিছ মোক বহুত খাবতি তুমি ইমান করো দাদা কর না তুমি ঘুমাতে বিখ্যাতে উৎসবী হিমাদ্রির খাতিকে শ্রেষ্ঠ তুমি শ্রেষ্ঠ পাণ্ডবর এই কথা জগতে না আৰু জানিব নিবিচাৰ কৰে জন্মদিন তুমি কুমারী দাদা বিসর্জন তুমি বলতে নদীর গর্ভত কেদি অবোধ নিষ্পাপকে তুমি নদীর গর্ভত বিসর্জন দিলা নদীর বিসর্জন দিয়া কমল তোমার চাই কামড়ে উঠা চকুৰ পৰা তুমি চকুৰো নিগৰি পৰা নাছিলে লোকৰ
মকবুল নিজ অদৃশ্য নতুন কিবা নোয়া সাহস স্থির হয়ে শ্রেষ্ঠ তুমি শ্রেষ্ঠ পাণ্ডবরে এখন তুমি সহজতে লক্ষিবা তুমি ইমান মই যে উন্মাদ মত্তর মান বিষয় দেবতা ভাবিয়া করা নাই মই শ্রেষ্ঠ হই পাণ্ডব চক্ষুধন পরম তেওঁ করুণাতে লাভ কৰি মাতুল সম্পদ জগতত লোভী সেইভাবে কুৰুক্ষেত্ৰত অস্ত্ৰ তুলিলম নিজ ভাতৃৰ সন্মুখত ভাতৃৰ দেখ এই সকলো তোমাৰে দান তথাপিও কওঁ জননী তুমি পঞ্চপুত্ৰৰ জননী চিৰদিন পঞ্চপুত্ৰৰ জননী হৈ থাকিবা কনিষ্ঠৰ বুকুত মই অস্তাঘাত তোমাৰ শ্ৰেষ্ঠ পুত্ৰ মৰ্যাদা ৰক্ষা কৰিবলৈ তোমাৰ শ্ৰেষ্ঠ পুত্ৰৰ মৰ্যাদা ৰক্ষা কৰিবলৈ মই Come on.
তুমি কোনো চিন্তা করো না। তোমার পঞ্চপুত্র রোগ ধারণ আজিও গাহিরা তুমি কর্ণের ভিতর বলে আহিরা কেবল পঞ্চ পাণ্ডবর ভিতর বলে